হেল্ল' গাইজ, ৱেলকাম বেক টু আলম ভাই ইউটিউব চেনেল এণ্ড স্বাগতম জনাইছোঁ মোৰ এক নতুন ভিডিঅ' লৈ। এণ্ড আশা কৰিছোঁ সকলোৱে ভালে আছে। তেন্তে চব ব্লগ আজিৰ এক নতুন ভিডিঅ' আৰম্ভ কৰোঁ। আৰু মই এতিয়া বৰ্তমান আছোঁ বান্দৰদোৱাৰ প্ৰায় কাষে কাষে, আৰু আপোনালোক দেখাম মানে নাহৰলগণ গৈ আছোঁ। আপোনালোক দেখাম জেগা জেগা ভাল ভাল জেগা আছে, আপোনালোক পালে ৰাস্তাত দেখাই দেখাই গৈ থাকিম। গাইছ, এইখন হৈছে নাহৰলগণ, আৰু মই এতিয়া আছোঁ নাহৰলগণ নদীৰ ওপৰত, আৰু এয়া হৈছে নদীৰ ওপৰত, আৰু ইয়াৰ তলতে আছে নদী, আৰু এইপিনে আছে আমাৰ ব্ৰিজ, পকা ব্ৰিজ। আৰু মোৰ পিছে পিছে আছে বাৰেক, আৰু আছে নুৰুল হক, আৰু মই
এতিয়া ব্রিজৰ পৰা গৈ আছো মনলকে শব্দ শুনি আছে মানে ব্রিজৰ অৱস্থা নাই বহুত বেয়া মাটিখিনি চক আপোনালোকে পাহাৰৰ মাটি কেনেকুৱা টান পাহাৰৰ ঝৰ্ণা পানী আহি আছে এইপিনে আৰু এইপিনে চক পাহাৰ কাটি আছে এইপিনে ঘৰ বনাব এইপিনে ঘৰ আছে কেইটামান ইয়াত পাতল পাতল ঘৰ আছে বেছি ঘৰ বাৰী নাই গাইজ আমি থকা ৰুমটো পাই গ'লোঁ ইয়াত তলত আছে ইয়াতে থাকিম আমি আজি আৰু ইয়াত চক কিমান ডাউন হৈ আছে জেগাখিনি ইয়াতে আমি নামিম এনে পাহাৰ গোটেইখিনি ওপৰত নলা এটা আছে পাহাৰৰ পৰা অহা পানী আৰু এয়া আমাৰ ৰুমটো পাই গ'লোঁ আজি ইয়াতে থাকিম ৰাতিটো চব কিমান ধুনীয়াকৈ বনাই থৈছে আমাৰ কাৰণে ঘৰ